নমস্কাৰ বন্ধুসকল, আইচক্ৰীম খাবলৈ কোনে ভাল নাপায়। আৰু মোৰ ল'ৰাটোৱে প্ৰায় কৈ থাকে যে পাপা ফ্ৰিজটো নতুনকৈ লৈছা, আইচক্ৰীম খোৱাৰ ব্যৱস্থা কৰা। আইচক্ৰীম কিনি খোৱাটোত কিবা ভেজাল থাকিব পাৰে, ভাল নে বেয়া এইবিলাক মই একো নকওঁ, কাৰণ ময়ো নাজানো, মোৰো ইমান নলেজ নাই তাৰ ওপৰত। আপোনালোকৰ ঘৰত যদি ফ্ৰিজ আছে তেনেহ'লে আপোনালোকেও নিজৰ ঘৰতে আইচক্ৰীম বনাই খাব পাৰিব। আৰু আইচক্ৰীম বনাবৰ বাবে যিটো কেছ লাগে, যিটো কেছত আপোনালোকে আইচক্ৰীমটো বনাব, সেই কেছটো মই অনলাইনৰ পৰা ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰিছিলোঁ আৰু আজি কেছটো পালোঁ। আৰু সেই কেছটো মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে আনবক্সিং কৰি দেখুৱাম। তো আহকচোন চাওঁ কি কি বস্তু আছে আৰু কি কি দিছে, পেকেটটো খুলি চাওঁ। তো এইটো হ'ল সেই পাৰ্চেলটো যিটো মই ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দিছিলোঁ আজি কেইদিনমান আগতে, আজি মাত্ৰ পাইছোহি। আৰু এই পেকেটটো মই আপোনালোকক আনবক্সিং কৰি দেখুৱাম। তো ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো প্ৰথমে আমি যিটো বক্স আছে এই বক্সটো অপেন কৰিম। বক্সটো প্ৰায় অপেন হৈ গৈছে, এইটো বক্স খুলি লোৱা হৈছে। এয়া মই বক্সটো অপেন কৰি দিছোঁ। তো বক্সটো আমি অপেন কৰিবলৈ লৈছোঁ। এয়া বক্সটো অপেন হৈ গৈছে আৰু ইয়াৰ ভিতৰত এনেকুৱা কিবা কিবি অলপ আছে। ইয়াৰ ভিতৰতে আপোনালোকে আইচক্ৰীমটো ৰেডি কৰি বনাই লৈ আপোনালোকে ঘৰতে খাব পাৰিব। এইবিলাক কেছ দি দিছে এনেকুৱা, হয়তো 6 পিচ মান এনেকুৱা কেছ আছে। এনেকুৱা এপিছত আপোনালোকে এটাকে আইচক্ৰীম ঘৰতে বনাব পাৰিব। এইটো সেই কেছ কেইটা, এই এনেকুৱা কেছ, এটা কেছত এটা আইচক্ৰীম আপোনালোকে বনাব পাৰিব। এনেকুৱা 6টা কেছ আছে ইয়াতে। মই গোটেইকেইটা উলিয়াই লওঁ। আৰু এই কেছ কেইটা ৰখাৰ কাৰণে এইটো এটা ষ্টেণ্ড দি দিছে। এই ষ্টেণ্ডটোত কেছ কেইটা থিয় কৰি ৰাখিব পাৰিব। আৰু কি কি আছে আহকচোন চাওঁ। আৰু আইচক্ৰীম কেইটাত এইকেইটা হ'ল ষ্টিক, আইচক্ৰীমৰ ষ্টিক। আৰু এইকেইটা আপোনালোকে আইচক্ৰীম বাৰে বাৰে বনাব পাৰিব। আইচক্ৰীম বনাই খাই এইকেইটা ধুই ভালকে থৈ দিব। আৰু কেতিয়াবা আইচক্ৰীম আৰু বনাব লগা হ'লে এইকেইটা আৰু আপোনালোকে ব্যৱহাৰ কৰি আৰু আইচক্ৰীম বনাই থাকিব পাৰিব। তো এনেকুৱা মই টোটেল 6টা কেছ পাইছোঁ। এবাৰত তাৰমানে মই টোটেল 6টা আইচক্ৰীম বনাব পাৰিম। আৰু আইচক্ৰীম বনোৱাৰ বাবে যিকেইটা ষ্টিক, এই ষ্টিকো মোক এটা 6 পিচ দি দিছে। আৰু বাকচটো একেবাৰে শেষ হৈ গৈছে, আপোনালোকে চাব পাৰে। তো বাকচটো মই পেলাই দিছোঁ। আৰু কেনেকে ফিটিং হ'ব মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। তো এইটো হ'ল সেই ষ্টেণ্ডটো, ইয়াৰ ভিতৰত আইচক্ৰীমৰ কেছ কেইটা যাব। তো মই ইয়াতে গোটেই কেছ কেইটা সোমোৱাই দিম। এনেকে আপোনালোকে কেছ কেইটা সোমাই ল'ব পাৰিব। এই চিষ্টেমত আপোনালোকে ফিটিং কৰি ল'ব গোটেইকেইটা কেছ। এয়া 6টা কেছ, ইয়াতে আইচক্ৰীম খিনি ঢালি লৈ আপোনালোকে আইচক্ৰীম ফ্ৰিজাৰত ৰাখি ফ্ৰিজ কৰি আইচক্ৰীমৰ সোৱাদ লৈ থাকিব পাৰিব। আৰু ইয়াৰ ওপৰতে ষ্টিক কেইডালো ফিটিং হ'ব। আইচক্ৰীমটো ঢালি লৈ আপোনালোকে এই ষ্টিক বিলাক ইয়াতে সোমোৱাই দিলে হ'ল। আৰু আপোনালোকে দেখিব পাৰে এইকেইটা ষ্টেণ্ডৰ ভিতৰত কেছৰ ভিতৰত ষ্টিক দিয়া হৈছে। এনেকে এই চিষ্টেমতে আইচক্ৰীম আপোনালোকে ঘৰতে বনাই আইচক্ৰীমৰ সোৱাদ লৈ থাকিব পাৰিব যেতিয়াই মন যায় তেতিয়াই। তো এইখিনি আছিল ভিডিঅ'টোত। আপোনালোকক এই আইচক্ৰীম কৰা কেছটো মই আনবক্সিং কৰি দেখুৱালোঁ। ভিডিঅ'টো ভাল পালে লাইক কৰিব আৰু চেনেলটোক ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।